নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ বাতিলৰ দাবীত সমগ্ৰ অসমৰ লগতে বিশ্বনাথতো আচৰ জোৰ সমদল। কেন্দ্ৰীয় চৰকাৰে অসমৰ জনসাধাৰণৰ স্বাৰ্থ জলাঞ্জলি দি জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 জাপি দিব বিচৰা কাৰ্যৰ প্ৰতিবাদ বিগত দিনবোৰত অসমৰ ছাত্ৰ সমাজ আৰু অসমৰ ৰাইজে কৰি আহিছে যদিও অসমৰ জনসাধাৰণৰ দাবী আপত্তিক সম্পূৰ্ণৰূপে নস্যাত কৰি কেন্দ্ৰীয় চৰকাৰে চলিত সংসদৰ অধিৱেশনতে জাতিধ্বংসী নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 গৃহীত কৰিবলৈ চলোৱা তৎপৰতাৰ বিৰুদ্ধে আজি সদৌ অসম ছাত্ৰ সন্থা আৰু 30টা জনগোষ্ঠীয় সংগঠনৰ সহযোগত সন্ধিয়া 5 বজাত শ্বহীদ ভৱন বিশ্বনাথ চাৰিআলি প্ৰাংগণৰ পৰা জোৰ সমদল কাৰ্যসূচী গ্ৰহণ কৰে। আজি সমগ্ৰ ৰাজ্যতে এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। মাননীয় বন্ধুসকলক, আমি জোৰ সমদলৰ শেষৰ ভাগত নিয়ম নিবৰ্তিতা ৰাখি অংশগ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনালোঁ। সকলোকে পিছফালে যাবৰ কাৰণে অনুৰোধ জনালোঁ। আমাৰ ছাত্ৰ সন্থাৰ সন্মানীয় বন্ধুসকল, স্থিতিত আমি অটল আছোঁ। অসম চুক্তি উলংঘা কৰিব পৰা কি কোনো কাৰ্যসূচী, কোনো দাবী পদক্ষেপ আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ আৰু আমি আজিও মানি লোৱা নাই। অসম চুক্তি আখৰে আখৰে ৰূপায়ণ কৰিম বুলি কেন্দ্ৰলৈ আৰু অসমলৈ বিজেপি চৰকাৰ আহিছিল আৰু সেই চুক্তি আজি উলংঘা কৰিব বিচাৰিছে। সদৌ অসম ছাত্ৰ সন্থাই এইটো দাবী কেতিয়াও মানি নলয়। অসম আৰু অসমীয়া ৰাইজৰ সহযোগত উত্তৰ পূৰ্বাঞ্চল জুৰি এই আন্দোলন কৰিছে আৰু কৰি যাব। সদৌ অসম ছাত্ৰ সন্থাৰ 30টা আজি এই প্ৰতিবাদ সাব্যস্ত হৈছে। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 জনতাত জাপি দিলে পৰিণাম ভয়াবহ হ'ব। অসম আন্দোলন হ'ল 855তকৈ অধিক অসমীয়া সন্তান শ্বহীদ হ'ল, হেজাৰ হেজাৰ লোক মৃত্যু হ'ল। ইয়াৰ পিছতো যদি এইখন আইন জাপিত্যাগ কৰিব বিচাৰে ইয়াৰ পৰিণাম অত্যন্ত ভয়াবহ হ'ব। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, অসম টুডে'।